নমস্কাৰ বন্ধুসকল, আজি আমি এটা নতুন ঠাইলৈ গৈ আছোঁ। তো বেছি দেৰি নকৰোঁ, তো বলক আজি মই গাড়ীখন লৈ গৈছোঁ, ষ্টাৰ্ট কৰি লওঁ আৰু মোৰ লগৰ কেইজনমানো যাব, তেওঁলোকক পিক আপ কৰি লৈ ঠিক আছে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আহি আছোঁ কলৈ? আমি গৈ আছোঁ ফাৰ্ষ্ট যাম ডিফু, দেন হাফলং এণ্ড দেন ডিমা হাছাও। ওকে, আমি আজি 4জন আহিছোঁ। এজন আমাৰ মেইন মানুহ, এজন ক্লাছ লগাই আছে, চবতকৈ ফটোৱা মানুহ এজন। মাত্ৰ গোলাঘাট পালোহি, গোলাঘাট টাউন। আমি পালোহি এইখন চিলনীজান। আমি কোনটো চাইডে যাম? এইফালে দেওপানী হৈ যায়। দেওপানীৰ পৰা শুকানজানৰ পৰা আমি এণ্টাৰ কৰিম ডিপু, মানে ডিপু ফালে। ঐ বোলা, এতিয়া আমি গৈ থাকোঁ ন? গৈ থাকোঁ আকৌ যাত্ৰা আৰম্ভ কৰোঁ। অনুকক চাই থাকিব। আমি এতিয়া ক'বলৈ বোলা আমি পালোহি এতিয়া শুকানজান পালোহি। শুকানজানৰ পৰা আমি এণ্টাৰ কৰিলোঁ ডিপুৰ ফালে। ইয়াৰ পৰা 55 কিলোমিটাৰ ডিপু, ইয়াৰ পৰা 55 কিলোমিটাৰ ন? ইয়াৰ পৰা 55 কিলোমিটাৰ, 55 to 60 কিলোমিটাৰ ধৰা তুমি। ঠিক আছে, আৰু মই টাউন এখন পাম। দিলাই পাম, দিলাই। ইয়াৰ পিছত আমি দিলাই পাম। এইটো ক'ৰ ৰোপৱে? বোলা আমাৰ চিমেণ্ট ফেক্টৰী বোকাজানৰ, চিমেণ্ট ফেক্টৰী। চৰকাৰী যিটো চিমেণ্ট ফেক্টৰী আছে বোকাজান, তাৰ কাৰণে এইটো তোমাৰ লাইমষ্টোন আনে এইটো ন? এইটো ডাইৰেক্ট এইটো খনিৰ পৰা এইফালেও দেখুৱাই দিয়ে। এইফালে খদি আছে, এইটো ডাইৰেক্ট লাইমষ্টোনটো তাৰ পৰা আনি পেলাই ইয়াত হেৰি কৰি, তাৰ পৰা ইয়াত মানে হেৰিটো বনায়। কাম বন হৈ থাকে মানে? কাম বন্ধ হৈ থকা নাই, এইটো মানে এটা টাইমত চলায়। যেতিয়া তাত খনিত কাম হেৰি হয় তেতিয়া মানে এইটোকে হেৰি চলায়। নামি লৈছোঁ, অলপমান ফটোশ্বুট কৰি ল'ম। ফটোশ্বুট কৰি ল'ম, ঠিক আছে বন্ধুসকল। হৈ যালে কাৰ্বি আংলং কিবা হৈ যাব। এইডোখৰ কি জেগা? বৰলাং। বৰলাং? বৰলাং। অকণমান মানে অকণমান চেকিং হৈছিলে। হৈছে লংকা। আমি এতিয়া লামডিঙৰ পৰা লংকা পাই গ'লোহি। ৰাৱণৰ লংকা নহয় কিন্তু দেই, খোজাই লংকা। চব কিমান ধূলি, বহুত ধূলি, কিমান ধূলি, বহুত বেয়া দেই।
এয়া নিয়ে ধুব লাগিব তাৰ পিছতে পিন্ধিব পাৰিব কাপোৰ কেনেকৈ কিনে এয়া নিব লাগিব ধুব লাগিব তাৰ ৰাস্তা পাইছিলি ন এইফালে বাপৰে ভাল ৰাস্তা পাইছোঁ এইটো এতিয়া পানীমূৰ ৱাটাৰফল চাম ন পানীমূৰ ৱাটাৰফল এইকেইটা কি হ'ল আছামৰ নাইড্ৰা আমি এতিয়া ক'ত আহি আছোঁ কৈ দিয়া আকৌ আছামৰ নাইড্ৰা ফল য়েছ পানীমূৰ পাই গ'লোহি আমি আমাৰ লোকেশ্যন পানীমূৰ ৱাটাৰফল চাবলৈ প্ৰথমে এইখন এণ্ট্ৰি কৰিব লাগিব অলপ গৰম পৰিছে দেই অলপ গৰম দেই বন্ধু কি ক'বা তুমি তো আপোনালোকক বন্ধুসকল এটা কথাই ক'ব বিচাৰিছোঁ আপোনালোকে যদি আহিব বিচাৰে আহিব পাৰে বহুত ধুনীয়া প্লেচ হয় পিকনিক স্পট বন্ধুসকল হয়নে নহয় বন্ধুসকল কেনেকুৱা লাগিছে ক'ব
কমেণ্ট কৰি জনাব। বোলা কি মজা কি মজা আহক আপোনালোকে আহক এবাৰ হ'লেও আহক ইয়ালৈ আহক পানীমূৰ ৱাটাৰফল আহিলে আপোনালোকে ভাবিব যে হয় অসমতো এনেকুৱা এটা নাইগ্ৰা ফল আছে গাটো ধুবলৈহে মন গৈছে আৰু ইয়াতে মন্দিৰ এভাগ আছে কি মন্দিৰ বা গম পোৱা নাই এতিয়ালৈকে ফাৰ্ষ্ট টাইম আহিছোঁ যেতিয়া এয়া শিৱ মন্দিৰ বহুত পিয়া লাগিছে দেই দিল্লী ডিমা হাছাও পানীপুৰৰ পৰা আহিলোঁ এতিয়া আমি ক'ত গৈ আছোঁ আমি আহি এতিয়া হাফলঙত গৈ আছোঁ ন হাফলং গৈ আছোঁ ডিমা হাছাও কেপিটেল হাফলং গৈ আছোঁ হাফলঙৰ পৰা আমি পাৰিলে হয় জাতিংগা আৰু আপোনালোকৰ উমানচু টাচ কৰি যাবলৈ চেষ্টা কৰিছোঁ ভিডিঅ'টো চাই থাকিব छोड़ दो